নমস্কাৰ ষ্টুডিঅ'ত মই পৰিমিতা আৰু এই মুহূৰ্তত এটা ডাঙৰ খবৰ লৈ আহিছো কৃষকৰ প্ৰতিবাদত উত্তপ্ত হৈ পৰিছে নারায়ণপুৰৰ ৰাজপথ প্ৰতিবাদী কৃষকে অৱৰোধ কৰিলে 15 নং ৰাষ্ট্ৰীয় ঘাইপথ আমি এই মুহূৰ্তত হে খবৰ জনাই আছো কৃষকৰ প্ৰতিবাদত উত্তপ্ত হৈ পৰিছে নারায়ণপুৰ আৰু প্ৰতিবাদী কৃষকে অৱৰোধ কৰিলে 15 নং ৰাষ্ট্ৰীয় ঘাইপথ ভাৰতীয় খাদ্য নিগমৰ কাৰ্যালয় সন্মুখত প্ৰতিবাদ কৰি বন্ধ কৰে কাৰ্যালয় MSP মূল্যত ধান ক্ৰয়ৰ দাবীত কৃষকৰ প্ৰতিবাদ আৰু যাৰ বাবে ব্যাহত হৈ পৰিছে যাতায়াতৰ ব্যৱস্থা আমি এই মুহূৰ্তত জনাই আছো হে ডাঙৰ খবৰ দেখত কৃষকৰ প্ৰতিবাদ চলি থকাৰ মাজতে এইবাৰ অসমত কৃষকৰ প্ৰতিবাদ উত্তপ্ত হৈ পৰিছে নারায়ণপুৰৰ ৰাজপথে আপোনালোকে দেখিবলৈ পাইছে হাতে হাতে পেষ্টুন কাৰ্ড লৈ বেনাৰ লৈ এনেদৰে প্ৰতিবাদী কৃষকসকল ওলাই আহিছে নারায়ণপুৰলৈ নারায়ণপুৰৰ ৰাজপথত এনেদৰে প্ৰতিবাদী কৃষকে পথ অৱৰোধ কৰিছে 15 নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিছে আৰু দুয়োফালৰ পৰা অহা যান বাহন চলাচলত ব্যাহত হৈ পৰিছে আমি এই মুহূৰ্তত তাৰ এক্সক্লুচিভ ভিজুৱেল দেখুৱাই আছো খবৰ প্ৰেৰণ কৰিছে আমালৈ এই সন্দৰ্ভত চন্দন শইকীয়াই এই মুহূৰ্তত আমি জনাই আছো আপোনালোকক দেখুৱাই আছো পৰিস্থিতি কেনে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে প্ৰতিবাদী কৃষকে এনেদৰে হাতত পেষ্টুন কাৰ্ড লৈ এনেদৰে প্ৰতিবাদ কৰিবলগীয়া হৈছে 15 নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিছে দেশত এফালে কৃষকৰ আন্দোলন অব্যাহত 3 কৃষি আইন বন্ধ কৰাৰ দাবীত আৰু তাৰ পাছত অসমত দেখা পোৱা গৈছে কৃষকৰ প্ৰতিবাদ দিল্লীত হাজাৰ হাজাৰ কৃষকে কৃষি আইনৰ বিৰোধিতাৰে ইতিমধ্যে 3খনকৈ কৃষি আইনৰ বিৰোধিতাৰে প্ৰতিবাদ সাব্যস্ত কৰা আজি 24 দিন উকলি গ'ল আৰু এফালে আকৌ গ'ল কৃষক আনফালে অটল কিন্তু আমি পাই আছো 9 টকা 8 টকা কেন্দ্ৰ চৰকাৰ আৰু তাৰ মাজতে দেখা পোৱা গৈছে এবাৰ অসমত কৃষকৰ প্ৰতিবাদ প্ৰতিবাদী কৃষকে এনেদৰে নারায়ণপুৰৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিছে আৰু ভাৰতীয় খাদ্য নিগমৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰাৰ পাছত বন্ধ কৰি দিছে কাৰ্যালয় MSP মূল্যত ধান ক্ৰয়ৰ দাবীতে কৃষকৰ প্ৰতিবাদ ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা কৃষি আইনৰ বাতিলৰ দাবীত কৃষি আইনৰ বিৰোধিতাৰে দেশত চলিছে কৃষক আন্দোলন তাৰ মাজতে কেইবাজনো কৃষকে প্ৰাণ দিবলগীয়া হৈছে আৰু বহু বাধাৰ সন্মুখীন হৈছিল এইসকল কৃষকে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ আহোঁতে আৰক্ষী আৰু CRPF বাহিনীয়ে বিভিন্ন ধৰণে বাধা প্ৰদান কৰিছিল দিল্লীৰ কৃষকক আৰু এইবাৰ অসমৰ কৃষকে এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে এয়া আপোনালোকে দেখিছে বহু কৃষক ওলাই আহিছে পুৰুষ মহিলা সম্বন্ধিতে তেওঁলোকে ওলাই আহিছে সকলোৱে একমুখে প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিছে এয়া আমি তাৰ দৃশ্যাংশ শেহতীয়া দৃশ্যাংশ দেখুৱাই আছোঁ আৰু এই মুহূৰ্তত তাত আমাৰ সতীৰ্থ সাংবাদিক চন্দন শইকীয়া উপস্থিত আছে আমি পোনে পোনে তেওঁৰ ওচৰলৈ যাব বিচাৰিছোঁ চন্দন 3খনকৈ কৃষি বিলৰ বিৰোধিতাৰে দিল্লীৰ ৰাজপথ কপাই তুলিছে কৃষকে সমান্তৰালকৈ অসমতো প্ৰতিবাদমুখৰ পৰি হৈছে কৃষকসকল আজি মই উপস্থিত আছোঁ লখিমপুৰ জিলাৰ নারায়ণপুৰৰ ভাৰতীয় খাদ্য নিগমৰ সন্মুখত ইতিমধ্যে কৃষকসকলে MSP দৰৰ ধান কিনাৰ দাবীত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে কেৰা পাছতে পুনৰ পুনৰ দেখা পাব যে কৃষকসকলে ভাৰতীয় খাদ্য নিগমৰ সন্মুখৰ গেট বন্ধ কৰি ইতিমধ্যে প্ৰতিবাদ সাব্যস্ত কৰিছে তেওঁলোকৰ এটাই দাবী যে ন্যূনতম সমৰ্থন মূল্য অৰ্থাৎ MSP দৰত তেওঁলোকে ধান কিনিব লাগে অন্যথা তেওঁলোকে পুনৰ প্ৰতিবাদ কৰিবলৈ প্ৰতিবাদমুখৰ হৈ পৰিব সমগ্ৰ ৰাজ্যতে এতিয়া দেখা পাইছে আপোনালোকে তেওঁলোকে প্ৰতিবাদমুখৰ হৈ পৰিছে বিভিন্ন শ্লোগান তেওঁলোকে পৰিলক্ষিত হৈছে MSP সমৰ্থিত মূল্যত আমাৰ ধান ক্ৰয় কৰক MSP সমৰ্থিত মূল্যত আমাৰ ধান ক্ৰয় কৰক নারায়ণপুৰ MSP এজেঞ্চি আমাক দিয়ক দেখা পাইছে তেওঁলোকে ন্যূনতম সমৰ্থন মূল্যত ধান কৰাৰ প্ৰতিবাদ মুখৰ হৈ পৰিছিলে তেওঁলোকে কিছুদিন পূৰ্বে তেওঁলোকে নারায়ণপুৰ ৰাজহকৰ কাৰ্যালয়ত প্ৰতিবাদ কৰি তেওঁলোকে ভাৰতৰ প্ৰধানমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰিছিলে যে MSP-ৰ ধান কিনিব লাগে কিন্তু তেওঁলোকৰ প্ৰতিবাদ মানি নলোৱাত পুনৰ তেওঁলোকে আজি প্ৰতিবাদ মুখৰ হৈ পৰিছে মই পুনৰ পুনৰ আগলৈকে প্ৰতিবাদ ওচৰলৈ যাম তেওঁলোকে আজিলৈ কি কাৰণে প্ৰতিবাদ কৰিব কৰিছে আপোনালোকে দাবী মানিবই লাগিব
আমাৰ দাবী মানিব লাগিব আপোনাক পূৰ্বতে দাবী কৰে পূৰ্বতে ইয়াৰ ওপৰত প্ৰতিবাদ কৰিছিল আৰু স্মাৰক পত্ৰ প্ৰদান কৰিছে প্ৰধানমন্ত্ৰীলৈ কিন্তু তেওঁলোকে একো ব্যৱস্থা নকৰিলে আজি কি কাৰণে কৰিবলগীয়া হৈছে কি কব আমি মাননীয় স্থানীয় ৰাজচক্ৰ বিষয়া আৰু মানে আমাৰ স্থানীয় ডেপুটি কমিশনাৰ উপায়ুক্ত ডাঙৰীয়াক আমি যোগসূত্ৰ কৰিছিলোঁ আমাৰ যোৱা 14 তাৰিখে যিটো দাবী হৈছিলে সেই দাবী তেওঁলোকে মানিবৰ কাৰণে আমি কৈছিলোঁ আৰু খুব কম দিনৰ ভিতৰতে কাৰণ ধান বিক্ৰী কৰা টাইমটো ইতিমধ্যে গৈ আছে গতিকে কম দিনৰ ভিতৰত তেওঁলোকে দাবী আমাৰ দাবী নামানিলে আমি পুনৰ আন্দোলন কাৰ্যসূচী কৰিম বুলি কৈছিলোঁ কিন্তু তেওঁলোকে আমাৰ দাবী মনা নাই গতিকে আমি পুনৰ আন্দোলন কাৰ্যসূচী লৈছোঁ আৰু এতিয়া যদি নামানে আকৌ আমি আন্দোলন কাৰ্যসূচী ল'ব লাগিব আপোনালোকে মূল দাবীসমূহ কি আপোনালোকে আমাৰ দাবী আমাৰ ধান আমাৰ ইয়াত ক্ৰয় কৰিব লাগিব চৰকাৰে যিটো MSP সমৰ্থিত মূল্য আছে সেই MSP সমৰ্থিত মূল্যত আমাৰ ধান ক্ৰয় কৰিব লাগিব চৰকাৰে আৰু নাৰায়ণপুৰ এটা MSP এজেঞ্চি PPC চেণ্টাৰ নাৰায়ণপুৰত দিব লাগিব প্ৰতিটো পঞ্চায়তে পঞ্চায়তে দিব লাগিব আৰু যিটো ধান চৰকাৰী এজেঞ্চিয়ে ক্ৰয় কৰিব সেই ধানৰ মূল্য সেই ধান বিক্ৰীৰ পৰা যিটো পইচা পায় সেই পইচা কৃষকে সোনকালে পোৱাৰ ব্যৱস্থা কৰিব লাগিব আৰু আমাৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ স্থানীয় গ্ৰাম সেৱক বা মানে কৃষি বিষয়াসকল আমাৰ খেতিপথাৰত কোনোদিনে পৰিদৰ্শন কৰা নাই তেওঁলোকৰ পৰিদৰ্শন কৰাৰ ব্যৱস্থা কৰিব লাগে তেওঁলোকে অফিচত বহি কাৰ্যালয়ত বহি তেওঁলোকৰ দৰমহা খাই আছে আমাৰ য'ত ফিল্ডত কৃষকৰ ফিল্ডত খেতিপথাৰত তেওঁলোকে আহিব লাগে তেওঁলোকে আজিলৈকে অহা নাই খেতিত ধানে পোকে খায় কিবা কৰে খেতি নষ্ট কৰে সেই কথা তেওঁলোকে আজিলৈকে ছাৰ্ভে কৰিবলৈ অহা নাই অফিচত বহি মিছা তথ্য চৰকাৰলৈ প্ৰেৰণ কৰি আছে সেই গোটেইখিনি কথাত আমি কৃষক ক্ষোভিত হৈছোঁ তাৰ কাৰণে আমি চৰকাৰৰ দাবী উত্থাপন কৰিছোঁ যে আমাৰ ইয়াত ধান ক্ৰয় ব্যৱস্থা কৰিব লাগে আৰু চৰকাৰী মূল্য আমাক দিব লাগে যিটো চৰকাৰে নিৰ্ধাৰণ কৰিছে আমি সেইটো মূল্য আমাক দিব লাগে আৰু পঞ্জাৱ হাৰিয়ানা চাউল ইয়াত অনা বন্ধ কৰিব লাগে অন্ততঃ অক্টোবৰ আৰু ফেব্ৰুৱাৰী মাহলৈকে চৰকাৰে বাহিৰৰ পৰা অনা চাউল বন্ধ কৰিব লাগে ইতিমধ্যে আপোনালোকে গম পালে যে MSP ধান কিনা আৰু পঞ্জাৱ হাৰিয়ানাৰ পৰা চাউল হোৱা বন্ধ কৰাৰ দাবী তেওঁলোকে প্ৰতিমান মুখৰ হৈ পৰিছে কেৰ পাছত দেখা যায় সমগ্ৰ পৰিৱেশে ভাৰতীয় খাদ্য নিগমৰ নাৰায়ণপুৰৰ জৰাবাৰী স্থিত কাৰ্যালয় আৰু তেওঁলোকে আজি সমগ্ৰ এই কাৰ্যালয়টোৰ সন্মুখৰ গেট বন্ধ কৰিছে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে যে কোনো পৰ্যায়ত তেওঁলোকে MSP দাম কিনি নলয় দাবী মানি নলয় তেওঁলোকে এটাই কথা যে তেওঁলোকে চৰকাৰে তেওঁলোকৰ দাবী মানি লওক আৰু অতি শীঘ্ৰে ন্যূনতম সময়ত মানে ধান কিনি লওক মোৰ আৰু এজন প্ৰতিবাদকাৰী আছে তেওঁলোকে সুধিম আচলতে আপোনালোকে কি কি বিচাৰে এতিয়া আমি এইটো বিচাৰোঁ আমাৰ অসমতে অসমৰ ধান অসমৰ চাউল এইটো FCI ল'ব লাগে পঞ্জাৱ হাৰিয়ানা বা যিখিনি আমদানী চাউল এই চাউল বন্ধ কৰিব লাগে এই চাউল বন্ধ হোৱাৰ লগে লগে আমাৰ অসমৰ খেতিয়কে ধানৰ দাম পাব আৰু আমি গভৰ্মেণ্টক বা MSP ৰেটতে যিটো পঞ্জাৱ হাৰিয়ানা বা MSP ৰেটত কিনি আছে এইটো MSP ৰেটতে আমাৰ অসমৰ খেতিয়কৰ ধানটো কিনিব লাগে গভৰ্মেণ্টে ইতিমধ্যে আপোনালোকে গম পালে যে সমগ্ৰ বিষয়টো যে কিছুদিন পূৰ্বে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰি ইতিমধ্যে প্ৰধানমন্ত্ৰীলৈ গৈ স্মাৰকপত্ৰ প্ৰেৰণ কৰিছিল কিন্তু তেওঁলোকৰ দাবী মানি লোৱাত পুনৰ তেওঁলোকে প্ৰতিবাদ মুখৰ হৈ পৰিছে ইতিমধ্যে তেওঁলোকে আমাৰ কেমেৰা পাৰ্চনে দেখুৱাই আছে সমগ্ৰ পৰিৱেশ এইদৰে আজি পুৱাৰে পৰা ভাৰতীয় খাদ্য নিগম নাৰায়ণপুৰৰ জৰাবাৰী স্থিত যিটো ভাৰতীয় খাদ্য নিগমৰ সন্মুখত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে তেওঁলোকে পুৱাৰে পৰা এনেদৰে প্ৰতিবাদ সাব্যস্ত এটা কাৰণে যে কৃষকসকল যিহেতু কৃষকৰ এতিয়া বৰ্তমান ধান বিক্ৰী কৰাৰ সময় আৰু এই ধান বিক্ৰী কৰাৰ সময়তে তেওঁলোকৰ ধান অপচয় হৈছে উচিত মূল্য নোপোৱা অৱস্থাত য'ত নেকি ন্যূনতম সমৰ্থন মূল্য 1886 টকাৰ বিনিময়ত তেওঁলোকে পাবলৈ সক্ষম হৈছে 800ৰ পৰা 900 টকা গতিকে এবিঘা ধান খেতিত ধান কৰি তেওঁলোকে যিমান খৰচ কৰা হয় তাৰ আধাও তেওঁলোকে ধান বিক্ৰী কৰি লাভ নহয় বুলি আমাক জানিবলৈ দিছে সেয়ে এইদৰে প্ৰতিমান মুখৰ হৈ পৰিছে আজি নাৰায়ণপুৰৰ লখিমপুৰ জিলাৰ নাৰায়ণপুৰৰ জৰাবাৰী স্থিত FCI কাৰ্যালয়ৰ সন্মুখত কৃষকসকল আমাৰ অসমৰ কৃষকে উচিত মূল্য নোপোৱাৰ কাৰণে আমি মাননীয় চক্ৰ ৰাজচক্ৰ বিষয়া নাৰায়ণপুৰত আমি এটা ধৰ্ণা কাৰ্যসূচী লৈছিলোঁ আৰু সেই ধৰ্ণা কাৰ্যসূচীৰ জৰিয়তে আমি অসমৰ ৰাজ্যপাল মহোদয় আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী মহোদয়লৈ আমি পত্ৰ প্ৰেৰণ কৰিছিলোঁ কিন্তু আমি তাৰ পৰা কোনো সুদুত্তৰ নাপালোঁ গতিকে আজি আমি কৃষকসকলে অসমৰ খেতিয়কে অসমত যাতে সঠিক মূল্য পায় খেতি কৰি যাতে তাৰ সঠিক মূল্য পায় কাৰণ আমি ৰাতিপুৱা 3টা বজাত শুই উঠি নিজৰ গাৰ ঘাম পানী কৰি আমি যি কষ্ট কৰোঁ সেই কষ্টৰ বিনিময়ত কিন্তু আমি যি মূল্য পাব লাগে সেই মূল্য আমি নাপাওঁ পৃথিৱীত এনেকুৱা এখন ৰাজ্য বা এনেকুৱা এখন ৰাষ্ট্ৰ নাই য'ত নেকি চাউলৰ কেজি 1 টকা বা 50 পইচা হয় আমাৰ ইয়াত এতিয়া সমবায় সমিতিৰ যোগেদি আমাক 1 টকা কেজিকৈ চাউল আমাক যোগান ধৰে বা বিনামূলীয়া চাউল যোগান ধৰে যিখিনি চাউল যোগান ধৰে সেই চাউলখিনি য'ৰ পৰা তেখেতলোকে হাৰিয়ানা বা পঞ্জাৱৰ পৰা ক্ৰয় কৰি আনে 27টকা 28টকা কেজিত কিনি আনি ট্ৰেন্সপৰ্টেশ্যন চাৰ্জ মিলাই 40টকা কেজি পৰাৰ পিছত সেই চাউল আমাক 1টকা কেজিত দি আছে গতিকে আমি অসম চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰক এটাই দাবী জনাওঁ যাতে অসমৰ খেতিয়কসকলে উচিত মূল্য পায়